Lagai. Agbor hai se Godrej AR Pocket. Happy Bathroom. Do you wet spa? Nihar Jasmine. Amul the Taste of India. Fena. Hokolwe koi Fena Helobo. Hawkins Pressure Cooker. Airtel 4G. Anandalok. Free Music. Movies aru Games or. Vivelso. Kiss Miss Belletalo. Maggie Noodles. Angus Perfume Spray. Created by International Expert. Indica Easy Hair Color. Hero Duet. Indigo Floor Paint. Himani Navratna. Thanda Thanda Cool Cool. Kurkure Popcorn. Polycap Fan. Relax Bahamas. Fruit Fun. Harpic. Everyday Whitener. Aru Kit Kat. Pride East Entertainment's presence. Oh, Buyata. Oh, re, Sami bata apni pocket ot loijo. Kya? Oh, Noli, apni sign bazote. Kumba durbin to aibele. Sami bata loijo di erpe mukhu lelu jai. Moi khudisu bhola polal kene koi. Ta ke tu koi aso madam. Yare gota guru pa ko bazai. Mazor pa ko. Mul kotha kene ko. Na ki koi madam. Phula bhaija nahi. Khoro bitto thumi ese. Atni nat khili. Moi kena kan thakim dio. Hola, hey, ghoro samoche. Hola, kono thanaat bhore thoisile. Eri dilak na ki? Eri dilil nijor ghoro jaba lagi. Amar ghoro karo kyo aise? Dom dia nai. Holo khongchi. Keta bhai apni ama ekdom osi na ki maru dore byabohar kore. Aji mor bipod. Hoy bisri isu. Apna jibonot kono dine bipod nai boli guarantee diba paribo? Mok apna kono dine nalge boli guarantee diba paribo? পেহি টুপনিত লাল কাল থাকক এতিয়া নজগাও ডালিংকে ফোন এটা কও কেস হেইটু হে আমি আকো বেলেককে খুনি আছিলু নহয় কি হুনছিল স্যার সেখৰ গ্ৰুপৰ কোনো পায় তো খানাৰ পাউলিয়া আনি মাই পেলা বুলি হুনিছিলু এ সেখৰ গ্ৰুপৰ হেকেটা কিয়ালে হেগলাহানৰ গলি জানাই বিছান কও স্যার সক্তুৰ এটাকে ভয় কৰু হেগলাহানক ভয় নকৰু তেতিয়ালে কাক ভয় কৰ জাদুটাক ভয় কৰু হে স্যার এ ডেঞ্জাৰ বস্তু হি আৰু দুটামান ডেঞ্জাৰ আছে হিৰণ্য আর হলো হেগলা আমাৰ লগৰে দেখছোন তে জাদু উলাটো তোহঁতৰ লগৰ নহয় জানো হে আমাতকে ডাঙৰ মিছকল হে স্যার এটো পেমলটা মিছকল পিছত কৰিম দে ও তাৰ মানে আপুনি জি কৈছিল হুয়া পুলিছে প্ৰেছাৰৰ টেবলেট খাবা গেল আহি দেখে তই নাই হেই বেকার টেনচন লৈ আছো হে মই আপুনি প্ৰেমলতা ফোন কৰক কৰিম ৰ ইতে টেনচন দূৰ হল দক হুয়া পুলিছে ভাল ৰিপৰ্ট দিছি সেখর বাসাটো মোটামুটি ফাইনেল ইতাই টেনশন অলপ দূর হল দক উফ প্রেমলতা ফোন করো গে স্যার মস্তি খাম মস্তি ঘুমাবাজি ও ইমান সময় মিস কল দিয়াছো ফোন কোয়া নাই কিয় পার্টি সার্টিত বিজি আছে নে কিবাও হ্যালো অ ইমান সময় ফোন কৰা নাই কিয় এই ৰন্ধাৰ যা যোগা কৰি আছিলো সব ঠিকে থাকে আছেনে অঁ এই সব ঠিক ঠাক চলি আছে কোনোবা পাটনা আছেনে কি আকৌ নাই নাই তোমাক এবাৰ এখন পলাই আছে কোন থাকিব অ'কে পেহী ঠিক ঠাক সোনকালে খাই সোনকালে শুৱক বিকাৰ টাইম পাছ কৰি লাভ নাই গুড নাইট ডাৰ্লিং টেক কেয়াৰ বাই বাই এই ৰচু এই নাটো কি বস্তু অ ঘৰত গৈ বুজাই দিম দিয়ক বাই টেক কেয়াৰ আই দেখা মোক আজি ভোলাই কেনেকে টেপা মাৰি ধৰিছিল নহয় মই তোক এতিয়া দেখুৱাই দিম তই এফালাচোন অলপমান চাপিয়া আৰু চাপিয়া তেতিয়াহে মোৰ সুবিধাটো হ'ব দেখুৱাবলৈ এনেকৈ এনেকৈ চাপা মাৰি ধৰিছিল বুজিছ মই মানে ডিঙিটোত একেবাৰে বিৰাট দুখ পাইছোঁ একেবাৰে মইতো ভাবিছোঁ বোলো আজি মই শেষ বুজিছ ঐ তাৰ পাছততো তোৰ মই আৰু তলা খুলিবলৈ বাধ্য পক্ষী উৰি গ'ল তাৰমানে ভোলা সেনকে বলে গেছি অঁ ঐ তাকে মই কিন্তু তোক বন্ধু বুলিহে এইবিলাক কথা কৈছোঁ দেই তই আকৌ কৈছে এইবিলাক কথা মেডামৰ আগত নক'বি কাৰণ বুজিছানে নাই মান সন্মানৰ কথা এটা আছে এজন নকয় কিয় কম তই মোৰ বন্ধু হৈ নে কৈছোঁ তাহাঁতো মই নকওঁ দেখা
লাগিলে ভাই মোৰ ট্ৰান্সফাৰে হওক চাচপেন হওক এইটো মই একো নাভাবোঁ কিন্তু ভাই মোৰ সন্মানটোতো মই লাঘৱ হ'বলৈ দিব নোৱাৰোঁ বেছিকে চিন্তা কৰি থাকিলে কি হব হা আমি কপালত যি আছে হব দা অই মাই মোৰ কপালখানে বয়া বিয়াৰ আগতে তাৰ স্বভাৱ চৰিত্ৰ বয়া আছিল তাকে লৈ চিন্তা আছিল বিয়াৰ পিছত স্বভাৱ চৰিত্ৰ ভাল হ'ল ঐতা বিপদ গেলানো গুচা হ'ল তাকে লৈও চিন্তাই অখুৰ সোমাই আহিলো বেয়া নাপাব এটা গুড নিউজ আছে কিয়ে কি আছে কিবা বয়া খবৰ নহয় হা গুড নিউজ মানে ভাল খবৰ কি ভাল খবৰ আছে দাদা ভোলা ডাঙৰীয়াই ফোন কৰিছিল একো চিন্তা কৰিবলৈ মানা কৰিছে তেখেতে হেনো চেফ জেগা এটাত এনজয় কৰি আছে কি জেগাত আছে কি কৰি আছে ভাল জেগাত আছে না তাকেইতো ক'লো চেফ জেগাত মস্তি কৰি আছে অ সুনিতা আৰু এটা গুড নিউজ আছে কি হে কেৰপা ডাঙৰীয়াও আহি পাইছে কি ক'ত আছে অ সেইটো নক'লে নহয় ক'লে বোলে তিৰোতা মানুহৰ বিশ্বাস নাই হেনো চিন্তা কৰিব নালাগে কেৰপা ডাঙৰীয়া ঠিকে আছে আহোঁ ইহঁত দুটাই মোৰ গলত চুৰিখন লগাই দিছে আৰু মোৰ ঘৰত জোৰ জবৰদস্তি প্ৰৱেশ কৰিছে আমি মৰি যাম ছাৰ আপোনাক আমি বিপদত নেপেলাওঁ আপোনাক আমি মস্ত ভাল পাওঁ বহুত অনুমান কৰোঁ আপুনি হে আমাক দেখিব নোৱাৰে বুৰ্বঘত তহঁতক মই খুব ভাল পাওঁ কিন্তু কথা হ'ল যদি সঁচাই ভাল পায় ছাৰ তেনেহ'লে তিনিও লগ লাগি এটা ফুল মাদ্যম দিয়ক ছাৰ অঁ হে এইখন দেখিছ নেলুক কাটি পেলাম বাপেকে অ' দাদা তুমি আপুনি কোৱা কথাগিলা সঁচা নামিছাহে সঁচা নাম সান্তনা দিবৰ কাৰণে কৈছি দেৰিকা মই মিছা কথা কোৱা নাই অ সুনিতা মই মিছা কথা ক'বই নাজানো হ'ব দক ইতেই মনটো অলপ ভাল লাগছি ক'লো নহয় ভোলা ডাঙৰীয়া আৰু কেৰপা ডাঙৰীয়া বিপদমুক্ত তেওঁলোকে কোৱা মতে শেখৰ বোলাজন সংকটমুক্ত বহা চাহ একাপ বনাওঁ বহা কওকচোন ডালিং কোনে আপোনাৰ মনত দুখ দিলে সদায় ছাৰ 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 কিমান সন্মান কিমান সহায় কৰোঁ হঠাৎ যোৱা ৰাতি আহি ডিঙিত চুৰি কোন জি এম বি জি এম ডি নহয় অ বি কে এবাৰ বি কে সেইকাৰণে মনত দুখ পাইছোঁ বি কে এইটো নতুন সংগঠন হ'বলা নতুন দুইটাই মোৰ গাত ধো আৰু যা
হেমলতা অহাৰ আগতেই দুইটা ইয়াৰ পৰা যা মুখা দুই চাহ খাই যাম দক ছাৰ এই বিশ টকা এটা দিম দোকানত খাই ল'বি মুঠতে প্ৰেমলতা অহাৰ আগতে দুইটা ইয়াৰ পৰা যা এই বৰেৰ বয় মানুহকে কুকুৰ কেইটা দিবা নাপায় ছাৰ তাতে বাহিৰ খান আমাৰ কাৰণে ডেঞ্জাৰ হৈ আছে না ছাৰ কিয় তহঁত ইয়াত থকাটো মোৰ বাবে ডেঞ্জাৰ হৈ আছে গতিকে প্ৰেমলতা অহাৰ আগতেই যা প্ৰেমলতা ভনীৰে খেদিলে লাজ পাবি মইতো ছাৰ মই খেলিলে লাজ নাপাওঁ কিন্তু ভনীয়াৰ প্ৰেমলতাই খেলিলে সাংঘাটিক লাজ পাবি মুখা ধোঁৱা ছাৰে চাহ খাব টাকা দিব চাহ খাই আমি ঘৰক যাবা হাও টাকাৰ কথা কওঁতেই ঠিক মনত পৰিছে অ' ছাৰ টাকা পাঁচশ মোক দিবচোন এক নিদিলেও হ'ব দিয়ক ই বেটাই মাৰ্ডাৰ কৰি পলে যতে ৰাস্তাত মদাই এটা পাইছিল ধনী মদাই অ' পাঁচ হাজাৰ মান টাকা ডাকাই দি কৰি পেলছি হেই বান্দাৰ পাঁচ হাজাৰ নহয়ে চাৰি হাজাৰ টকা অ' তহ দুটা বনি গ'লি দেখোন মাৰ্ডাৰ ডকাইতি মাৰ্ডাৰৰ মানে হাভে হ'ল শেষত দুখোন বাচিয়ে গ'ল মই হ'লে আকৌ হ'ব পৰা নাই ছাৰ ইয়াৰ লগত দুদিনমান থাক বনি যাবি আপোনালোকৰ আশীৰ্বাদ লাগিব মাৰ্ডাৰৰ ডকাইতি কৰাৰ আশীৰ্বাদ লাগিব ছাৰ গুৰুজনৰ আশীৰ্বাদ নহ'লে একলা হ'ব নোৱাৰি দে ছাৰ টকা পাঁচশ হ'ব নহয় ছাৰ এক হাজাৰ টকা কৰিয়ে দিয়ক সোনকালে যা নহ'লে কোবাই পিঠি বহল কৰি দিম এক হাজাৰ টকা আপুনি মোক দিবাই লাগিব নহ'লে কথাটো বেয়া হ'ব ডকাইতি কৰিবি আপোনাৰ ঘৰত কিয় ডকাইতি কৰিম হে থানাত যাই কম যি কৈছো আপোনাৰ উপদেশ মতে কৈছো এগেৰপা জল মোক হাত ধুই আহোঁ তোমাক বিশ্বাস কৰিব নোৱাৰি নহয় কালি মই আহি পোৱাৰ লগে লগে পুলিন দাদাহঁতৰ হলে যাব খোজা নাছিলা পুলিনৰ মায়েক মৰি গেল একবাৰ খবৰ লবা নাপে মনটোত কম দুখ লাগি আছে হাবাঙত নিমখৰ সস্তা দেহৰ বা আকৌ কি অৱস্থা সেইবোৰ কথা মানুহে বুজিব নহয় নিজৰ দেহাটোলৈ চাবা ভৰি লেকেচিয়াই লেকেচিয়াই ঘূৰি ফুৰিলে এবাৰ আকৌ মোক খং উঠিব কেৰপা জ্বৰ উঠা বুলি কৈছিল কেৰেপা দাৰ জ্বৰ কালি দেখোন কৈছিলে কপি কপি জ্বৰ উঠে হয় হয় ভোলাদা কেৰেপাদা দুয়োৰে বহুত জ্বৰ জ্বৰত বেলেগৰ গাবোৰ কপি থকা জ্বৰ মোৰ আমাৰ ডালিঙৰ তেওঁলোকৰ ঘৰৰ সকলোৰে জ্বৰত গাবোৰ কপি আছে হাউ এইটো আৰু কি জ্বৰে জ্বৰ উঠাৰ গা নকপি বেলেগৰ গা কপে অঁ দুই বন্ধুৰ বেমাৰটোৱে তেনেকুৱা বেলেগৰ গা কপোৱা জ্বৰ মই আহোঁ পেহী কবা নোৰো দে একলা কি বেমাৰ ইটা যাবি অঁ যাওঁ দিয়া ঘৰত আকৌ কেঁচুৱা এটাও আছে নহয় কি কেঁচুৱাই ডালিঙৰ কথা ক'লো সেইজনাটো কেঁচুৱায়ে আহোঁ দিয়া যা আবেলি তুই দুখন কিবা ৰুমৰ পৰা অলবাই এল্লাকে বৌগতাই টেনচন খাইছি সদায় তাক পুলিছে নেই টেনচন খালি হ'ব কি হলিও এইবাৰ ঘটনাটো অলপ বেলেগ না বৌৰ মনত গোটাই চক সুমে গেছি মিছা কলি কি হ'ব মোৰো গোটাই কলিজাটো থক থককে কপি আছে বহুত টেনচন খাইছো বাবাই আহে না নাহে বা ৱাই গেলো দে হলিও বেছি সময় থাকিব এবাৰ নহয় কেছটো ভালকে নিশ্চিত্ৰি অনাই না এ সুনিতা বৌৰে কওক গেলে বৌগতাই বহুত টেনচন খাইছি হা কান্দি কান্দি ঘুমে আছে এ হৈছি দে টেনচন খালি কি হ'ব ইয়ে কপালত থকাখিনি কোনে বুজাব তাকেতো বুজি আছো আবেলি তুই নুবুজে এ ভণ্টি এ বয়াৰক কেইদিনমান তই জয়কান্ত মোৰ ভাগতে থৈ আহিবিয়ে খেতি চিজিল না কৰিব খাব অ জয়কান্ত মহিমাকে মস্ত ভাল পাব ক'ত পঠয় হেগলা নিজৰ মহিমাকঠেৰ লগত অহা যোৱা নাই জয়কান্ত পৰৰহে মহিমা গেলি বহিয়াও পাব পাৰে এই চিজনত গোটাই বৌক পেকৰুবা পঠাব আন পাওঁ তাতে যি কৰে কৰিব যা থৈ আহিবি কেইটামান দিন মাইমাক তাতে তুমি একবাৰ বৌক মাত দিয়াগে যাওঁ ৰ হয়তো দে বাবাৰো মস্ত সমস্যা হৈছে নিজৰে কথা চিন্তা কৰিব না ঘৰখনৰ কথাই চিন্তা কৰিব মই যোৱাৰ পিছত কোন আহিছিল কোনো অহা নাই মিছা কথা মই বেয়া পাওঁ ডালিং মিছা ক'লো নেকি তই যোৱাৰ পাছত অ মনত পৰিছে ৰংহাং আহিছিল মিছাই কিয় কয় সঁচাকে কওকচোন কোন আহিছিল হে তেৰি মিছা ক'বলৈ কিটো আছে ৰংহাং আহিছিল আৰু কোন আহিছিল আৰু কোনো অহা নাই
কোনোবা যে আহিছিল সেইটো খাটাং, কোন আহিছিল সেইটো কওক। হেৰিকা, কোনোবা চাধা খোৱা মক্কেল আহিছিল। ৰাংহাং ৰাংহাং চাই চাধা নেখায়। অ ডালিং, স্বামী স্ত্ৰী মাজত মিছা কথাই ঠাই পাব নালাগে। সঁচা কথা কওক, কোন আহিছিল? আৰু মিছা ক'ব নোৱাৰি, ভোলা কেৰাপাৰ কথা ক'ব লাগিব, কিন্তু এক্টিং কৰি ক'ব লাগিব। কেনেকে কোৱা যায়? কি হ'ল, শিল্প আকৌ যেন হ'ল যে। বৰ দুখ পাইছো অন্তৰত। কিয়? সময়ৰ সোঁতত মানুহ যে ইমান সলনি হ'ব পাৰে মই ভবাই নাছিলো। কি হ'ল? মোৰ অন্তৰখনে কান্দি আছে অ। ভাবিছিলো কথাবোৰ কাৰো আগত নকওঁ। এ থাকক দে, ক'লে তই বৰ দুখ পাবি। কওকচোন ডালিং, কোনে আপোনাৰ মনত দুখ দিলে? সদায় ছাৰ ছাৰ ছাৰ, কিমান সন্মান, কিমান সহায় কৰোঁ। হঠাৎ যোৱা ৰাতি আহি ডিঙিত চুৰি। কোন? জি এম বি? জি এম ডি নহয় অ, বি কে। এবাৰ বি কে, সেইকাৰণে মনত দুখ পাইছো। বি কে, এইটো নতুন সংগঠন হবলা? নতুন, পৰহি ষ্টাৰ্ট হৈছে অ। বি কে মানেতোনো কি? বি কে মানে ভোলা আৰু কেৰেপা। কি? ভোলাটা আৰু কেৰেপাটা খালে ফুলে আৰু ৰাতিটো থাকিল। ৰাতিপুৱা 1000 টকা লৈ উঠাও। তুমি মোক বিশ্বাস নকৰা কিয়া? কি বিশ্বাস কৰিমে আপোনাক? মানুহ মানুহ কেনেকৈ খামাত দিব পাৰে? আপোনালোক বাঘ সিঙত কিয় ডেঞ্জাৰ? একবাৰ বাঘৰ মুখৰ পৰা বাচি আহিলি, সি আৰু বিচৰি বিচৰি দ্বিতীয়বাৰ আক্ৰমণ কৰিব নাহে। কিন্তু মানুহ যদি একবাৰ কাবাক মাৰিম বুলি ভাবছি, বাৰে বাৰে আক্ৰমণ কৰি হলিও মাৰিব। তুমি নুবুজা কিয়া? কি বুজিব লাগে? মই আত্মৰক্ষাৰ কাৰণেহে খামাৰ দিব লগা হ'ল। কিয় ঘূৰি আহিলে? বা মানুহগিলাখনে কি খবৰ ৰাখে? এই মানুহগিলাখনৰ বেলেগ কাম বন নাই নেকি? সবৰে এটাই কথা। কি কথা? ভোলা আৰু কেৰপাক মই বোলে আশ্ৰয় দিছো। ভোলা ভাইজানক অলপ সময়ৰ কাৰণে হলিও আশ্ৰয় নাদা নহয়তো? তাকে খবৰ ৰাখে মানুহমাখাই, কাম বন নাই না কি মানুহমাখাৰ। আপুনি কিয় গুচি আহিল? এ গতেৰে প্ৰশ্নৰ উত্তৰ দি থাকিব নোৱাৰি দে। কি উত্তৰ দিব লাগে দিয়ক? বহু উত্তৰ। কেৰপাৰ কি হ'ব, ভোলাৰ কি হ'ব, কাইবাই কয়ে এনেহেন ডকাইত চলি হাতত ৰখাটো ভাল। সজল দাই আৰু কলাক এনেহেন ডকাইত চলিৰ পৰা দূৰে দূৰে থাকপি অলপ। এনেহেন নানানটা কথাৰ উত্তৰ দিবা নোৱাৰি গুচি আহিলো দেই, ডগ্ৰা ঘুমম এথেন। যা কিবা অলপ খাবা দি। দিয়ক আহক হলি। ৰবাচোন, তুমি মোক বিশ্বাস নকৰা কিয়া? কি বিশ্বাস কৰিমে আপোনাক? মানুহ মানুহ কেনেকৈ খামাত দিব পাৰে? আপোনালোক বাঘ সিঙত কিয় ডেঞ্জাৰ? একবাৰ বাঘৰ মুখৰ পৰা বাচি আহিলি, সি আৰু বিচৰি বিচৰি দ্বিতীয়বাৰ আক্ৰমণ কৰিব নাহে। কিন্তু মানুহ যদি একবাৰ কাবাক মাৰিম বুলি ভাবছি, বাৰে বাৰে আক্ৰমণ কৰি হলিও মাৰিব। তুমি নুবুজা কিয়া? কি বুজিব লাগে? মই আত্মৰক্ষাৰ কাৰণেহে খামাৰ দিব লগা হ'ল। মই খামাৰ নিদিলি, সি মোক মাৰি দিলা হ'ল। এতিয়া তুমিয়ে কৈছো আত্মৰক্ষা কৰাটো কিবা অন্যায় নাকি? চবে নিজৰ নিজৰ পক্ষত যুক্তি দিয়া কথা কয়। এতিয়া মোৰ কিমান টেনচন আছে মইহে জানো। আকৌ টেনচন নাই দা, মোৰ লিয়ে টেনচন হ'ল হৈ কি এতিয়া বাচিব। বাচাটো এটা টেনচন, বাচি পেলাই সি এতিয়া আপোনাক আক্ৰমণ নকৰিব। তাৰ ইমান কলজা আছে, সি মোক আক্ৰমণ কৰিব? দুলদা কৈছে নহয়, আৰু দুলদা যাৰ ফালে থাকে সেইফালে চিন্তা নাই। ভোলাদা কেৰপাদাহঁতক মাতকচোন, পিছফালে বহি আছে, দুয়ো কিবা কথা পাতি আছে। অ বাবু, তই এতিয়া কথা পাতিব নালাগে দে। এই সিহঁত দুটাই চাগে পিছফালে কিবা ছিৰিয়াছ মেটাৰ ডিছকাছ কৰি আছো। ময়ো ছিৰিয়াছ মেটাৰে ডিছকাছ কৰিম। নহয় মানে এই ভোলা কেৰেপাই তাইক ভনীয়েক হিচাপে জ্ঞান কৰাটো, এই ইহঁতে যে এইবোৰ কৰি আছে তাই তামাম খং উঠিছে। মুখখন দেখিয়ে গম পোৱা গৈছে ছাৰ। বৰলাকাই আগবঢ়ালে গডৰেজ এয়াৰ পকেট, হেপী বাথৰুম, ডু ইউ গেট স্পা, নিহাৰ জেচমিন, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফেনা,
সকলোৱে কয় ফেন আহে লব হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আর গেমসর উইল সো কিস মিস পেলেটেলো মেগি নুডলস এঙ্গেজ পারফিউম স্প্রে ক্রিয়েটেড বাই ইন্টারন্যাশনাল এক্সপার্ট ইন্ডিকা ইজি হেয়ার কালার হিরো ডুয়েট ইন্ডিগো ফ্লোর পেইন্ট হিমানি নবরত্ন ঠান্ডা ঠান্ডা কুল কুল কুরকুরে পপকর্ন পলিকে ফ্যান রিল্যাক্স বাহামাস ফ্রুট ফান হারপিক এভরিডে হোয়াইটনার আর কিটক্যাট।